ফলে তামুলপুৰৰ সংসৰকৰ অপহৰণ কাণ্ড প্ৰাত ভ্ৰমণলৈ যোৱা লোকৰ গাড়ী টুৰি লৈ যায় দুৰ্বৃত্তই তামুলপুৰৰ মটঙা পার্কৰ সন্মুখত সংঘটিত হলে ঘটনাটি অপহৃত লোকজন তামুলপুৰৰ বাৰী গাঁৱৰ গৰকাপ্তানী বিভাগৰ অৱসৰপ্ৰাপ্ত কৰ্মচাৰী ধনপত লাহৰি উল্লেখযোগ্য যে ঘৰৰ পৰা 100 মিটাৰ দূৰত্বত থকা তামুলপুৰ পার্কৰ সন্মুখত এখন বাহনত অহা অচিনাক্ত দুৰ্বৃত্তৰ দলে জোৰ জবৰদস্তি উঠাই লৈ যায় ধনপত লাহৰিক এই ঘটনা প্ৰত্যক্ষ কৰে স্থানীয় লোকে ইতিমধ্যে ঘটনা সন্দৰ্ভত তামুলপুৰ আৰক্ষীয়ে তদন্ত আৰম্ভ কৰিছে যদিও বৰ্তমানেও লোকজনৰ কোনো কুংফুত উলিয়াব পৰা নাই কোনে কি কাৰণত লোকজনক অপহৰণ কৰিলে সেয়া এতিয়াও জানিব পৰা হোৱা নাই কৰবা ওলাইছিল ওলাই আহোঁতে ইফালে তাৰমানে বেছিভাগ মানুহ নাহে না আজিকালি ভিতৰেদি যায় গাড়ী মটৰৰ কাৰণে খুৰে তাৰমানে ইফালে আহিছিল আহোঁতে তাৰমানে ৰাতিপুৱা দুশ ইয়াত বলেৰ' ৰাখি আছিল বুলি কৈছিল মানুহবিলাক বলেৰ'খনত তাৰমানে মানুহ কেইজনমান আহি কিনে অলপমান চাৰে পাঁচটামান বজাত ঠিক মানে জবৰদস্তি কৰি ইফালে উঠাই লৈ গৈছিল বুলি কাষৰ মানুহবিলাকে কৈছে কি আটা পাৰি আছিল বুলি বচাওঁ বুলি কিন্তু ঠিক মানে ৰাতিপুৱা টাইমত আৰু উঠি অহা নাই কেইটামান বজাত ৰাতিপুৱা পাঁচটাৰ পৰা চাৰে পাঁচটামান ভিতৰত হ'ব কি নাম মানুহজনৰ নাম মানুহ